নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম অম্বুবাচী চলাকালীন কৰক এই পাঁচবিধ বস্তুৰ দান হৈ উঠিব ধনবান। গতিকে ইয়াৰ বিষয়ে যদি সবিশেষ জানিব বিচাৰে তেন্তে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, এই অম্বুবাচী চলাকালীন যদি আপুনি এই পাঁচটা বস্তুৰ ভিতৰত যিকোনো এটাও যদি আনক আপুনি দান কৰে তেন্তে আপোনাৰ জীৱন ধন ধান্যৰে পৰিপূৰ্ণ হৈ উঠিব। বন্ধুসকল, এই অম্বুবাচী চলাকালীন যদি এই সামান্য বস্তুবিধ আপুনি দান কৰিব পাৰে তেন্তে দেৱী কামাখ্যাৰ আশীৰ্বাদত আপোনাৰ সকলো ইচ্ছাই পূৰ্ণ হৈ উঠিব। এই পাঁচবিধ বস্তু হৈছে সকলোৰে পৰিচিত, আৰু পৰিচিত এই পাঁচবিধ বস্তুৰ ভিতৰত যদি আপুনি এটাও আনক দান কৰে তেন্তে এই দানৰ পুণ্যফল আপুনি অৱশ্যেই লাভ কৰিব। বন্ধুসকল, আহাৰ মাহৰ তৃতীয় পদত মেঘৰাশি নক্ষত্ৰৰ অৱসান হৈ চতুৰ্থ পদত অম্বুবাচীৰ সূচনা হয়, আৰু এই পবিত্ৰ অম্বুবাচী চলাকালীন যদি আপুনি এই পদ বস্তু আনক দান কৰে তেন্তে আপোনাৰ জীৱনত সৌভাগ্যৰ আগমন হ'ব। কাৰণ এই পবিত্ৰ বস্তু কেইপদ দান কৰাৰ ফলত লাহে লাহে জীৱনত সৌভাগ্য উদয় হ'ব, লগতে জীৱনত থকা সমস্ত চিন্তা আৰু সমস্যা নিবাৰণ হ'ব। কিন্তু এই অম্বুবাচী 25 জুন পাৰ হোৱাৰ আগতেই আপুনি এই দান পৰ্ব সমাপ্ত কৰিব লাগিব। গতিকে জানো আহক ইয়াৰ সম্বন্ধে। বন্ধুসকল, ইয়াৰ ভিতৰতে এক নম্বৰতে হ'ল চাউল। হয় বন্ধুসকল, আপোনালোকে শুনি হয়তো আচৰিত হ'ব, কিন্তু আপোনালোকে হয়তো নাজানে যে এই অম্বুবাচীৰ সময়ত যদিহে এমুঠি চাউল আপুনি এনেলোকক দান কৰে তেন্তে জীৱনত আপুনি যে কিমান পুণ্য অৰ্জন কৰিব সেই কথা হয়তো আপুনিও নাজানিব। গতিকে এই পবিত্ৰ অম্বুবাচী চলাকালীন যদি আপুনি কোনো ব্ৰাহ্মণ বা কোনো দৰিদ্ৰ মানুহক কিছু পৰিমাণ চাউল দান কৰে তেন্তে এই এমুঠি চাউলে হয়তো আপোনাক জীৱনত ধনবান কৰি তুলিব পাৰে। হয় বন্ধুসকল, এই অম্বুবাচী চলাকালীন যদি এমুঠি চাউল আপুনি এইদৰে এনেলোকক দান কৰে তেন্তে মা লক্ষ্মীৰ কৃপাত ধন ধান্যৰে ভৰি উঠিব জীৱন। কিন্তু এই ক্ষেত্ৰত এটা কথা অৱশ্যেই মনত ৰাখিব, এই চাউল কিন্তু সূৰ্যাস্তৰ পাছত কেতিয়াও দান নকৰিব। লগতে এই কথাও মনত ৰাখিব, যদিহে আপুনি অম্বুবাচীৰ ব্ৰত ৰাখিছে তেন্তে আপুনি এই দান নকৰিব। আপুনি এই দান অম্বুবাচীৰ ব্ৰত ভংগ কৰি মাথাত চাবোন লগোৱাৰ পাছতহে এই দান কৰিব, আৰু এই দান আপুনি কোনো ব্ৰাহ্মণ লোকক কৰিব। বন্ধুসকল, 2 নম্বৰতে হৈছে ফল। এই অম্বুবাচী চলাকালীন যিসকলে এই অম্বুবাচীৰ ব্ৰত পালন কৰিছে তেনেলোকক অৱশ্যেই ফল দান কৰিব। ইয়াৰ ফলত আপুনি বহুগুণ পুণ্যফল লাভ কৰিব, আৰু মা কামাখ্যা দেৱীৰ আশীৰ্বাদত আপোনাৰ জীৱনত সম্পূৰ্ণৰূপে সলনি আহিব। বন্ধুসকল, 3 নম্বৰতে হৈছে সামান্য এটি সৰু তামৰ ঘটি। এই তামৰ ঘটিত আপুনি জলেৰে পূৰ্ণ কৰি কোনো ভিক্ষুকক দান কৰিব, এনে কৰিলে আপোনাৰ সমস্ত ইচ্ছাই পূৰ্ণ হৈ উঠিব। বন্ধুসকল, 4 নম্বৰতে হৈছে 1 টকাৰ এটি মুদ্ৰা, আৰু যদিহে আপুনি বিচাৰে বা আপোনাৰ সম্ভৱ হয় তেন্তে আপুনি ইয়াৰ পৰিমাণ বঢ়াবও পাৰে। এই পবিত্ৰ অম্বুবাচীৰ চলাকালীন যদি আপুনি কোনো দুখীয়া অসহায় বা দৰিদ্ৰ লোকক এই দান কৰে তেন্তে লাভ কৰিব আপুনি অধিক পুণ্য, ফলত আপোনাৰ জীৱনৰ পৰা অৰ্থ কষ্ট দূৰ হ'ব। বন্ধুসকল, 5 নম্বৰতে 5 জন সৰু শিশুক ঘৰলৈ মাতি ভোজন কৰাই পাৰিলে গুৰু বাতাচা নিবেদন কৰিব, ইয়াৰ দ্বাৰা কামাখ্যা দেৱীৰ আশীৰ্বাদত সমস্ত সমস্যা দূৰ হ'ব আৰু সমস্ত ইচ্ছাই আপোনাৰ পূৰ্ণ হৈ উঠিব। সেয়েহে বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টি আপোনালোকৰ ভাল লাগিলে, লগতে মা কামাখ্যা দেৱীৰ যদি অশেষ কৃপা আপোনাৰ লগতে আপোনাৰ ঘৰখনৰ ওপৰত সৰ্বদাই থকাটো বিচাৰে তেন্তে তলত কমেণ্টত শুদ্ধ মনে লিখিবলৈ নাপাহৰিব। জয় মা কামাখ্যা।